close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. তো আমি এতিয়া বহি লৈছোঁ এতিয়া আৰম্ভ কৰিম আৰু তো চাওঁ বাপৰে এতিয়া আমাৰ তেওঁ নেজানে মেকআপ কৰিবলৈ মানে বক্সটো অলপ ডাঙৰ আৰু মোৰতো ফাউণ্ডেশ্যন আৰু আইলাইনাৰ হ'লে মোৰ কাৰণে মেকআপ বেষ্ট মেকআপ মই জানো দেই মেকআপ কৰিবলৈ এনে নক'বা কিন্তু অথনি ক'লে ইমানো নাজানো জানো আৰু মানে মেকআপ কৰিবলৈ অ'কে এইটো চাওক আৰু তেওঁ মোক সুন্দৰী বনাই বান্দৰী এইটো ফেচ টোনাৰ এইটো লাভ নেচাৰ অৰিফ্লেমৰ হয় চ' যিহেতু তাই ফেচত বহুত এতিয়া ডাষ্ট হৈছে চ' এইটো আমি এইটো ৰিমুভ কৰিম অ'কে তো মই মুখখন এতিয়া চাফা কৰি ল'লোঁ তো এতিয়া আমাৰ লেপন চলিব অ'কে ফাৰ্ষ্ট অফ আমি এইটো মানে মই এটা ছেপাৰেট বটল ইউজ কৰোঁ ইয়াত মই গুলাবৰী ৰ'জ ৱাটাৰ ইউজ কৰোঁ চ' ফাৰ্ষ্ট ফেচত জাষ্ট এপ্লাই কৰিম অ'কে তো এতিয়া আমি এল'ভেৰা জেল এপ্লাই কৰিম এতিয়া এল'ভেৰা জেল লগাই ল'লোঁ এতিয়া নেক্সট কি লগাম আমি এতিয়া আমি নেক্সট লগাম প্ৰাইমাৰ নাই মাল আছে মাল নহয় মানে আছেনে বস্তু আছে দেই মোক ইনচাল্ট নামাৰিবা দেই প্ৰাইমাৰ লগালে এতিয়া এইটো মিলাব এতিয়া আমাৰ বিউটিচিয়ানে এইটো মানে আমাৰ নিচিনা মানে যোনবোৰ নাজানা মানুহ চ' মানে এইটো আমি চেলো টেপ দি মানে কাম চলাওঁ চকু টকু উঘালি নেপেলাবি মোৰ নাপেলাম উঘালিয়ে পেলাম আচলতে আজি পুৰা প্লেন কৰিছোঁ মেলিব পাৰিম উঘালি নাপেলাওঁ দে এতিয়া আপোনালোকে দেখিব পাইছে এইফালে চেলো টেপ মোৰ পিম্পলছকেইটা চাব দিয়া নাই এইটো চাওক আৰু এইফালে যিহেতু জানে মই বহুত এটা এজনী মানে প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয় চ' মানে এয়া মোৰ মানে ব্ৰাছ হয় এইকেইটা বহুত হয় এইকেইটা মানে বহুত এক্সপেঞ্চিভ হয় এইকেইটা মই সৰোজিনীৰ পৰা কিনিছিলোঁ 50 টকাতে সেইকাৰণে বহুত এক্সপেঞ্চিভ হয় চ' বহুত কেয়াৰফুলি হেণ্ডেল কৰিব লাগে হিলাৰী ৰডা আই শ্বেডো পেলেট হয় এইটো এক্সপেঞ্চিভ হয় এইটো 120 টকাত কিনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা চ' এইটো মানে আমাৰ নিচিনা বিগিনাৰ্ছৰ কাৰণে মানে ট্ৰাইং আমি এনেই জাষ্ট লাইট পাৰ্পল অলপ এড কৰিম আমি এইটো চকুটো চেম প্ৰচেছ এপ্লাই নেক্সট এইটো ষ্টিৰ কালাৰৰ লাভ ইট কালাৰ পেলেট হয় এইটোত ইয়াত মানে মেক্সিমাম গ্লিটাৰ কালাৰ থাকে চ' যেতিয়া আমি স্মকি আইজ কৰোঁ তেতিয়া এইটো গ্লিটাৰ কালাৰটো ইয়াৰ পৰা এড কৰিব পাৰোঁ যিহেতু আমি অৰেঞ্জ কালাৰ এড কৰিছোঁ চ' ইয়াৰ কাৰণেও আমি চেম অৰেঞ্জ গ্লিটাৰটোৱে ইউজ কৰিম চিট আৰু মই ভাবিছোঁ এই অৰেঞ্জটোৰ লগতে অকণমান ব্ৰাউনিছ টাইপৰ যোনটো অৰেঞ্জ হয় সেইটো মিক্স কৰি দিওঁ বুলি আই মেকআপটো অলমষ্ট ডান বুলি ক'ব পৰা যায় চ' এইটো আমি ৰিমুভ কৰি দিম অ'কে তো এতিয়া আমাৰ আই মেকআপটো কমপ্লিট হ'ল বাকীখিনি এতিয়া আকৌ কৰিব অলপ গ্লিটাৰ পৰি গৈছে অকণমান যদি গ্লিটাৰ্ছ অভিয়াছলিটো পৰে কিছুমানত কাৰণ মোৰতো বহুত ভাল কোৱালিটি যিহেতু 100 টকীয়া চব পৰিছে গ্লিটাৰ চ' যদি বেছি গ্লিটাৰ অকণ পৰি যায় তেতিয়া চিম্পলি যিকোনো টোনাৰ এটা দি ৱাইপ কৰি দিলে হ'ল মানে বেছি ভয় খাব নালাগে মানে এইটো হৈছে ইনষ্টেণ্ট গ্ল' শ্বিমাৰ ব্ৰিক ৱাছ অফ মানে এইটো হাইলাইটাৰ হয় চ' এইটোতো আমি যিহেতু মানে চিক্সতো ইউজ কৰিব পাৰোঁ বাট এইটো আমি যোনটো আইজৰ ছাইড কভাৰ হয় ন এটা শ্বাইনি লুক দিবলৈ সেইটো মই তাই আইজত ইউজ কৰিম চ' তাই যিহেতু মই আইজ অৰেঞ্জি স্মকি আই কৰিছোঁ চ' ইয়াৰ কাৰণে মই হোৱাইটটো ইউজ কৰিম বিকজ তেতিয়া বেছি অলপ হাইলাইটিং ফিচাৰটো দিব এতিয়া যিহেতু তাই আপাৰ লিডকেইটাত মই স্মকি আই এপ্লাই কৰি দিলোঁ চ' ইয়াত মেক্সিমাম মানুহটো কাজল ইউজ কৰোঁ বা যিকোনো কালাৰ ইউজ কৰোঁ চ' মই ইয়াৰ পৰা সেইটো কালাৰ পেলেটৰ পৰা ভাবিছোঁ এটা পাৰ্পল আৰু পিংকটো মিক্স কৰি পেলাই ইয়াত আই ডেফিনেশ্যন দিম বুলি যিহেতু
মই তাই যেতিয়া আই মেকআপটো কৰি আছিলোঁ চ' ইয়াতে মই ডেবাৰটো পানীতে অলপ জাষ্ট মিক্স কৰি থৈ দিছোঁ বিকজ মই বিলিভ কৰোঁ যে অকণমান ডেবাৰটো যদি পানীত ৱেইট কৰি থওঁ মুখত যোনটো এটা ৱেইটি ডিউই লুক আহে ফ্ৰেছ লুক চ' সেইটো পোৱা যায় কিন্তু ডেবাৰ হয় এইটো ভালকৈ তাক স্কুইজ কৰিব লাগিব মানে ভালকৈ চেপিব লাগিব যাতে পানীটো কিন্তু পূৰা ওলাই যায় বস্তুটো কি ভিজাৰ নিচিনা হৈ থাকিব বস্তুটো বাট ইয়াত এটা ড্ৰপো যাতে পানী নাথাকে নহ'লে গোটেই বস্তুটো মানে কি কয় বহুত বগা মানে দাগবোৰ মানে সেইটো লেফ্ট পাৰ্টবোৰ মানে ওলাই থাকে চ' এইটো হৈছে লেকমি লিকুইড ফাউণ্ডেশ্যন এইটোতো মেক্সিমাম মানুহে ইউজ কৰে চ' এইটো দিয়ে কাৰণ ময়ো ইউজ কৰোঁ চ' এইটো দিয়ে মানে ফাৰ্ষ্ট এইটো ডেবাৰ দি আমি এপ্লাই কৰিম প্ৰথম আমি ইয়াক চবতে এইটো ডেবাৰ দি গোটেই ফেচটোত ভালকৈ ডেপ কৰি দিম ফেচ ডেপটো আমি ভালকৈ কৰিলোৱে ফাইনেলি চাব পাৰে এটা পাৰফেক্ট বুলিতো ক'ব নোৱাৰোঁ বাট ষ্টিল মানে এটা ভাল ফিনিছ লুক দিয়ে এতিয়া এইটো হৈছে মেবলিন নিউয়ৰ্ক কনচিলাৰ কিবা এটা দামী বস্তু ইউজ কৰা শুনিছোঁ এইটো কিবা এটা দামী বস্তু হয় ফাইন য়েছ সৰোজিনী মাৰ্কেটৰ এইটো সৰোজিনী মাৰ্কেটৰ নহয় এইটো মই গুৱাহাটী ছুপাৰ মানে মেকআপ ষ্ট'ৰৰ পৰা কিনিছোঁ তো এতিয়া আমাৰ কনচিলাৰ লগালে তাই কেনেকৈ মিলাব লাগে দেখুৱালে গোটেইটোতে লগাব নালাগে জাষ্ট যিটো পাৰ্টত লগোৱা যায় সেইখনতে মিলাই দিব লাগে ইটছ কল দ্য ওৱান এইটো অৰিফ্লেমৰ হয় চ' আমি এইটো এপ্লাই কৰিব পাৰোঁ ছেটিং পাউডাৰ অবভিয়াছলি এটা বহুত বেছি ভাল বস্তু হয় বাট যিহেতু এতিয়া নাই চ' আমি এইটো ফাউণ্ডেশ্যন পাউডাৰ লগতে এজ এ ছেটিং পাউডাৰ ইউজ কৰিম চ' এতিয়া বেচিকেলি আমি এটা ষ্ট্ৰেইট লাইন ফৰ্মেশ্যনত বস্তুটোক ড্ৰ কৰিম এইটো চাইডে এইটো পাৰ্টতো ৰিপিট কৰিম যিহেতু ইয়াত অকণমান দেখিছোঁ যে অকণমান আনইভেন হৈ গ'ল বেছি চ' আমি এইটো পাৰ্টতো তেনেকৈ হেৰি কৰি দিম এপ্লাই কৰিম একৰ্ডিংলি বেয়া জমনি দেখিছে এতিয়া এতিয়া এই ছেটিং পাউডাৰটো আমি অলপ দেৰি ফেচত থাকিবলৈ দিম আৰু যোনটো আমাৰ মেইন পাৰ্ট হৈছে এতিয়া হাইলাইটাৰটো চিক্সটো যোনটো মানে গ্ল' কৰে সেই বস্তুটো আমি এতিয়া এপ্লাই কৰিম চ' মই ভাবিছোঁ যিহেতু তাইৰ স্কিনটো এনেও শ্বাইনি টাইপৰে হয় চ' এই কালাৰটো মোৰ বহুত বেছি ফেভৰেট হয় এই ডাৰ্ক চকলেট ব্ৰাউনটো এইটো বেলেগ এটা গ্লেজ দিয়ে চ' এইটোকে এপ্লাই কৰিম তেখেতৰ ফেচত এতিয়া যিহেতু হাইলাইটাৰটো মানে মই এতিয়াও ফুল্লি এপ্লাই কৰা নাই কাৰণ যিহেতু ছেটিং পাউডাৰটো আহি আছে এতিয়া ছেটিং পাউডাৰটো মই ফ্ৰী ৰাব কৰি দিম অলপ জাষ্ট চবতে স্লাইটলি লাহেকৈ জাষ্ট অলপ ফাউণ্ডেশ্যন পাউডাৰটো এড কৰি দিম এনেই জাষ্ট ওপৰৰ পৰা এনেকুৱা হৈছে পূৰা যোনটো আমি ইউজুৱেল কৰোঁ ন ঘঁহি গৈ সেইটো নকৰোঁ নহ'লে সেইটো গোটেই লুকটো যোনটো ইমানখিনি কৰিলেও সেইটো গোটেইটো ৱেষ্ট যাবগৈ চ' জাষ্ট চিম্পলি ডেবহে কৰিম আমি বাকী মানে একো হেৰি নকৰোঁ এতিয়া হাইলাইটাৰটো এতিয়া ভালকৈ লগাওঁ মই ভাবিছোঁ এই ব্ৰিক আৰু ডাৰ্ক ব্ৰিক কালাৰটো একেলগে মিক্স কৰি দিওঁ এইটো মই পেঞ্চিলটো ব্ৰঞ্জাৰ যোনটো পেঞ্চিলৰ যোনটো নোজত শ্বেপ দিয়ে বা অকণমান লাইটলি আইব্ৰ'জত শ্বেপ দিয়ে তো এইটো পেঞ্চিল মই ইউজ কৰিছোঁ মই লাইটলিকৈ ইউজ কৰিম কাৰণ ইয়াৰ কালাৰটো অকণমান চকলেট ৰেডৰ নিচিনা হয় এতিয়া এইটো মিনি ব্ৰাছ দি তাই এই গোটেই নোজ পৰ্চনটো ভালকৈ আমি ব্লেণ্ড কৰিম যাতে নোজটো এটা শ্বাৰ্প লুক আহে হাতেৰে অলপ আমি স্লাইট
নোজটো এটা শাৰ্প শ্বেপ এটা দি দিম এতিয়া ভাবিছোঁ যোনটো অকণমান লাইট পিংক হাইলাইটাৰটো হয় নোজত যদি আমি এপ্লাই কৰিম নোজটো পূৰা পাৰফেক্টলি শাৰ্প আৰু ধুনীয়া এটা শ্বাইন মাৰি থাকিব এইটো এটা পাৰফেক্ট ট্ৰিক হয় নোজটো ধুনীয়া লাগিবলৈ এতিয়া অকণমান স্লাইট যোনটো লাইট ব্ৰাউন হয় সেইটো অকণমান এড কৰি দিম তেতিয়া এটা ধুনীয়া ফিনিচিং আহে আৰু চিম্পল ড্ৰ simply just অকণমান লাইটকৈ এইটো হৈছে আইব্ৰ' পেঞ্চিল ব্ৰাছ এইটো জাষ্ট অলপ মেনেজ কৰি দিম আৰু এতিয়া আমি কনচিলাৰ ইউজ কৰিম অকণমান এই আইব্ৰ'ছৰ চাইডে চাইডে অকণমান স্লাইটলি ইউজ আমি ব্ৰাছ দি ধুনীয়াকৈ বস্তুটো মিক্স কৰি দিম চাব পাৰে আইব্ৰ'জত এটা প্ৰপাৰ ডেফিনেশ্যন আহে যিহেতু আইব্ৰ' পেঞ্চিল নাই বাট ষ্টিল উই কেন মেনেজ চাম হাউ অলপ মেনেজ আমি কৰিব পাৰোঁ এতিয়া লিপষ্টক আমি এটা লিপ লাইনাৰ দি ভালকৈ হেৰি কৰি ল'ম শ্বেপ এটা দি ল'ম চ' দিছ ইজ মাই ফাইনেল লুক আৰু মোৰ সঁচাই বহুত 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 ভাল লাগিছে তো আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু থেংক ইউ পাভি for this beautiful and gorgeous makeup শেষলৈকে চোৱাৰ বাবে বহুত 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 ধন্যবাদ আৰু যদি মোৰ মেকআপ লুকটো ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব আৰু কাৰোবাক যদি প্ৰয়োজন হয় আমাৰ ইয়াক মাতিব পাৰে কেইখনমান ফটো এইটো লুকৰ মই ইয়াতে এড কৰি দিছোঁ তো কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰে